এই ভিডিওটোত বিদ্যাভাৰতী পাঠ্যক্ৰমৰ ষষ্ঠ শ্ৰেণী গণিত বিষয়ৰ অনুশীলনী ছেভেন চিৰ যিখিনি পাঠভিত্তিক অংক দিয়া আছে আমি সেইখিনি আলোচনা কৰিম। প্ৰথমতে এ নম্বৰৰ চাৰি নম্বৰটো লৈছোঁ, পূৰণ ফল উলিওৱা। ইয়াতে দিয়া আছে ছয় পূৰণ ছয় ভাগৰ পাঁচ। ইয়াতে দেখা গ'ল যে ছয়টো কি হৈ আছে, আমাৰ লব হৈ আছে, আৰু ছয়ৰ হৰ কিমান, এক। আমি লঘিষ্ঠ আকাৰ কৰোঁতে পাইছিলোঁ যে হৰ আৰু লবৰ মাজত কটাকটি হয়, আৰু এনেকৈ পূৰণ হৈ থাকিলে ইয়াৰ লব আৰু ইয়াৰ হৰৰ মাজতো কটাকটি হ'ব, বা ইয়াৰ লব আৰু ইয়াৰ হৰৰ মাজতো কটাকটি হ'ব। গতিকে দেখা গ'ল ইয়াতে ছয় আছে, ইয়াতে ছয় আছে, ছয়েৰে আমি কটাকটি কৰিলোঁ, কি হ'ব, ওপৰত কিমান থাকিল পাঁচ, এক গুণ পাঁচ, তলত কিমান থাকিল এক, গতিকে ওপৰত পাঁচ থাকিল এইটোৱে হ'ব, তলত একটো লিখিব নালাগে। ঠিক সেইদৰে আমি সাত নম্বৰটো কৰিছোঁ। সাত নম্বৰত দিয়া আছে বিয়াল্লিছ ভাগৰ পোন্ধৰ, বিয়াল্লিছ ভাগৰ পোন্ধৰ পূৰণ পঁচাশী ভাগৰ ষোল্ল। এতিয়া আমি কটাকটি কৰিম, চাবা, তিনিৰে কাটিছোঁ তিনি, পাঁচ গুণ পোন্ধৰ, আৰু তিনি চৈধ্য গুণ বিয়াল্লিছ হৈছে এইটো, আৰু এইটোৰ মাজত কটাকটি কৰিলোঁ আমি কিহেৰে কাটিছোঁ, তিনিৰে কাটিছোঁ। এতিয়া পাঁচৰে এইটো কটাকটি যাব, পাঁচ এক গুণ পাঁচ, পাঁচ এক গুণ পাঁচ, আৰু কিমান থাকিল পঁয়ত্ৰিছ, পাঁচ সাত গুণ পঁয়ত্ৰিছ, গতিকে এইটো সোতৰ হ'ল। আকৌ দেখা গ'ল ষোল্ল আৰু চৈধ্য এই দুটাক আমি দুইৰে কটাকটি কৰিব পাৰিম, দুই আঠ গুণ ষোল্ল, দুই সাত গুণ চৈধ্য। এতিয়া দেখা গ'ল ওপৰত কি থাকিল, অকল আঠ থাকিল আৰু তলত সাত আৰু সোতৰ থাকিল, তাৰমানে সাত আৰু সোতৰটো পূৰণ, আৰু আঠৰ লগত সাত বা সোতৰ কটাকটি নাযাব, গতিকে ওপৰত আঠ থাকিল আৰু তলত কিমান হ'ল, এই দুটাও পূৰণ কৰি দেখুৱাব লাগিব, সাত সাত গুণ ঊনপঞ্চাছ ন, সাতত থাকিল চাৰি, সাত এগুণ সাত, সাতে চাৰি এঘাৰ, এইটো উত্তৰটো হৈছে। এতিয়া ন নম্বৰটো, সাত ভাগৰ আঠ পূৰণ আঠ ভাগৰ সাত পূৰণ পঞ্চল্লিছ ভাগৰ সাতাইছ। আঠ আঠ কটাকটি গ'ল, সাত সাত কটাকটি গ'ল, ইয়াতে নৰে যাব নয়, তিনি গুণ সাতাইছ, নয় পাঁচ গুণ পঞ্চল্লিছ, ওপৰত কি থাকিল তিনি এক এক, গতিকে গোটেইকেইটা পূৰণ কৰিলে তিনিয়ে হ'ব, আৰু পাঁচ এক এক পূৰণ কৰিলে পাঁচে হ'ব হৈছে। এতিয়া আমি তেৰ নম্বৰটো কৰিবলৈ লৈছোঁ, ছিক্স এ নাইন বি ইনটু ফৰ্টিন বি স্কুৱেৰ ছিক্সটিন এ চি ইনটু টুৱেণ্টি চি স্কুৱেৰ টুৱেণ্টি ওৱান এ, এইখিনি দিয়া আছে। ইয়াতে কটাকটি কৰিলে কি হ'ব, আমি প্ৰথমতে সংখ্যাবিলাক কাটিছোঁ, তিনিৰে কাটিছোঁ তিনি দুই গুণ তিনি তিনি গুণ হ'ল। এতিয়া এই দুইৰে কাটিছোঁ এক, আৰু দুইৰে ষোল্লক কাটিলে আঠ হ'ব, বুজিছে, আঠক আমি দুইৰে কাটিম চাৰি হ'ব, চৈধ্যক দুইৰে কাটিলে সাত হ'ব, সাতৰে একৈছক কাটিলে তিনি হ'ব, আৰু সাতক সাতক কাটিলে কি হ'ব, এক হ'ব, চাৰি পাঁচ গুণ বিছ, তলত থাকিল দুটা তিনি, ওপৰত থাকিল পাঁচ হৈছে, আৰু কটাকটি নাযায়। এতিয়া আমি সংখ্যাবিলাক কাটিম, এ এটা আছে, এটা এ আছে হৈছে, বি এটা আছে, বি দুটা আছে, বি স্কুৱেৰ মানে বি দুটা, গতিকে এটা বি থাকিল হৈছে, ইয়াতে চি এটা আছে, চি দুটা আছে, অৰ্থাৎ ইয়াতে চি এটা থাকিল, এ আছে, ওপৰত এ নাই, গতিকে এইখিনি হ'ল আমাৰ লঘিষ্ঠ আকাৰ। এতিয়া আমি সংখ্যাবিলাক আৰু আখৰবিলাক আমি পূৰণ কৰি দিম, সংখ্যা থাকিল পাঁচ এক এক, অৰ্থাৎ পাঁচ এক গুণ পাঁচ, আৰু আখৰ থাকিল কি আমাৰ বি আৰু চি, বি চি, ইয়াতে সংখ্যা তিনি আৰু তিনি, ইয়াতে এক এটা আছে, তিনি তিনি গুণ ন, আৰু সংখ্যা আৰু আখৰ থাকিল আমাৰ এ নাইন এ হৈছে এইটো। আশা কৰিছোঁ এইখিনি তোমালোকে বুজি পাইছা। ইয়াতে এঘাৰ বাৰ নম্বৰত কি কৰিবা, এই যে
আমাৰ সমস্তবিলাক আছে, মিশ্ৰ ভগ্নাংশবিলাক আছে, তোমালোকে প্ৰথমতে অপ্ৰকৃত কৰি ল'বা, তাৰপিছত লঘিষ্ঠ আকাৰ কৰি দিবা, হৈছে? নেক্সট বি নম্বৰ, ইয়াতে খালী ঠাই দিয়া আছে, পাঁচ ভাগৰ তিনি পূৰণ সাত ভাগৰ আঠ, ইয়াতে সাত ভাগৰ আঠ দিয়া আছে, গতিকে ইয়াতে কি হ'ব, পাঁচ ভাগৰ তিনি, তাৰমানে কি হ'ল, এইটো আমাৰ পূৰণৰ ক্ৰম বিনিময় বিধি। এইটো এৰ লগত বি পূৰণ কৰিলে যি হ'ব, বিৰ লগত এ পূৰণ কৰিলেও সেই একেই হ'ব, গতিকে সেইটোৱে যে এইটো যদি এ হয় এইটো বি হয়, এইটো বি হ'লে এইটো বি, এ পূৰণ বি, বি পূৰণ এ, অৰ্থাৎ এইটো বহিব। ঠিক সেইদৰে এইটোও বি নম্বৰটো আমাৰ, এইটো যদি এ হয় এইটো যদি বি হয়, এ পূৰণ বি, গতিকে ইয়াতে বি পূৰণ এ, গতিকে এইটো হ'ব ইয়াতে সহজ একেবাৰে। ইয়াতে চি নম্বৰত কি দিয়া আছে, যে ছয়ৰ ছয় ভাগৰ একৰ লগত এই দুটা পূৰণ হৈ আছে, এইটো যোগ আছে, এইটো তাৰমানে পূৰণৰ বিতৰণ বিধি। ছয় ভাগৰ একটো এবাৰ পাঁচ ভাগৰ দুইৰ লগত পূৰণ হ'ব, তাৰপিছত যোগ চিন দি পেলাই ছয় ভাগৰ একটো এবাৰ সাত ভাগৰ চাৰিৰ লগত পূৰণ হ'ব, ছয় ভাগৰ এক পাঁচ ভাগৰ দুই পূৰণ, ছয় ভাগৰ এক পাঁচ ভাগৰ দুই পূৰণ, তাৰপিছত যোগ চিন আহিল ছয় ভাগৰ একৰ লগত সাত ভাগৰ চাৰি পূৰণ হ'ব, হৈছে? সাত ভাগৰ চাৰিটো হ'ব ইয়াতে, গতিকে এইটো পূৰণৰ বিতৰণ বিধি বুলি কয়। ঠিক সেইদৰে ডি নম্বৰটো চাবা, ডি নম্বৰটো অলপ বেলেগ হ'ব, তিনি ভাগৰ দুই হৰণ ছয়, ইয়াতে তিনি ভাগৰ দুই পূৰণ দিয়া আছে, পূৰণ দিলে কি হয়, এই পাঁচৰটো আমাৰ কি হয়, অলতা হৈ যায়, অৰ্থাৎ ছয়ৰ তলত কি আছে, এটা এক আছে, ইয়াতে একটো দিব নালাগিব, গতিকে আমাৰ এইটো অলতা হৈ গ'লে কি হ'ব, ছয় ভাগৰ এক হ'ব। হৰণ হ'লে, হৰণটো আমি যদি পূৰণ কৰোঁ তেতিয়াহ'লে এই পিছৰটো অলতা হৈ যায়, হৰটো লভ, লভটো হৰ, বা পূৰণ থাকি হৰণলৈ যদি নিয়া হয় তেতিয়াহ'লেও আমাৰ ওলোটা হ'ব, ছয় ভাগৰ একটো এক ভাগৰ ছয় হ'ব, অৰ্থাৎ ছয় হ'ব, হৈছে? এইটো ইয়াতে ই নম্বৰ, ইয়াতে হৰণ দিয়া আছে, হৰণ কিহেৰে কৰিছে, আঠ ভাগৰ পাঁচ, ইয়াতে পূৰণ কিহেৰে কৰিছে, পাঁচ ভাগৰ আঠ, গতিকে এই দুটা ওলোটা হৈ গ'ল আমাৰ পূৰণ আৰু হৰণৰ পিছৰ দুটা, গতিকে এইটো সাত ভাগৰ তিনিটো সাত ভাগৰ তিনিয়ে থাকিব, সাত ভাগৰ তিনিক আঠ ভাগৰ পাঁচৰে হৰণ কৰিলে যিমান হ'ব, সাত ভাগৰ তিনিক পাঁচ ভাগৰ আঠৰে পূৰণ কৰিলে সিমান হ'ব, হৈছে? এফ নম্বৰটো চাবা, পূৰণ আঠ ভাগৰ তিনি সমান সমান এক, ইয়াতে কি হ'লে আমাৰ এইটো অংকটো আমাৰ উত্তৰ কি ওলাব, এক ওলাব, ইয়াতে তিনি ভাগৰ যদি আঠ হয় তেতিয়াহ'লে আমাৰ এক ওলাব, কাৰণ আঠৰে আঠ কটা কটি যাব, তিনিৰে তিনি কটা কটি যাব, ওপৰত এক থাকিল তলত এক থাকিল, গতিকে একৰে একক হৰণ কৰিলে আমাৰ এক থাকিব, হৈছে? জি নম্বৰটো পাঁচ ভাগৰ তিনি, পাঁচ ভাগৰ তিনি হৰণ চাৰি, পাঁচ ভাগৰ তিনি হৰণ চাৰি, ইয়াতে কিমান হ'ব, এটা ভগ্নাংশ লিখিব দিছে, গতিকে আমি এইটো কি কৰিম, পাঁচ ভাগৰ তিনি হৰণটো কি কৰিম, পূৰণ চাৰি ভাগৰ এক, পাঁচ চাৰি গুণ বিশ, বিশ ভাগৰ তিনিৰে গুণ তিনি, বিশ ভাগৰ তিনি, হৈছে? এনেকৈ কৰিব লাগিব। নম্বৰ চি, সত্য নে অসত্য কোৱা, দুটা একক ভগ্নাংশৰ পূৰণ ফল এটা একক ভগ্নাংশ, এতিয়া দুটা ভগ্নাংশ যদি পূৰণ কৰা হয় লঘিষ্ঠ আকাৰ কৰি পেলাই, লাষ্টত কি হ'ব, আমাৰ এটা ভগ্নাংশ ওলাব, গতিকে এইটো সত্য। তাৰপিছত দুই নম্বৰটো কি দিয়া হৈছে, যে এৰ লগত ওৱান বাই বি পূৰণ কৰিলে এ বাই বি হয়, এইটো একে, এইটো সত্যই হ'ব, এটো কাৰ লগত পূৰণ হৈ আছে, ওপৰৰ লগত অৰ্থাৎ একৰ লগত, এক এ গুণ এ হ'ব আৰু তলত বি হ'ব, এইটো সত্য। ইয়াতে শূন্যৰ লগত যিকোনো সংখ্যা পূৰণ কৰিলে কি হ'ব, আমাৰ যিকোনো সংখ্যাই হওক ভগ্নাংশই হওক পূৰণ কৰিলে কি হ'ব, আমাৰ শূন্যই হ'ব, গতিকে এইটো এক দিয়া আছে, এইটো অসত্য হ'ব। চাৰি নম্বৰটো একৰ প্ৰতিক্ৰম শূন্য, তাৰমানে একৰ অলতা, হৰটো ল হ'ব, লভটো হৰ হ'ব, প্ৰতিক্ৰম মানে সেইটো বুজায়, গতিকে একৰ প্ৰতিক্ৰম কি হ'ব, আমাৰ একে হ'ব, বুজিছে? দুইশ টকাৰ পাঁচ ভাগৰ এক অংশ মানে চল্লিছ টকা ইয়াতে দিয়া আছে। এতিয়া চাবা, দুইশ টকাৰ মানে পূৰণ পাঁচ ভাগৰ এক অংশ,
এমি পাঁচশৰে 200টো কাটিব পাৰিম কাৰণ এটো ওপৰত আছে এটো তলত আছে 540 গুণ 200 গতিকে 40 এক গুণ 40 40 টকা এটো নিশ্চয় সত্য হ'ব 6 নম্বৰটো দিয়া আছে a বাই b ডিভাইডেড বাই c বাই d ইজ ইকুৱেল a ইনটু d b ইনটু c এটো মই কৰিছোঁ ইয়াতে এনেকৈ দিয়া আছিল গতিকে এইটো আমি এনেকৈ ৰাখিছোঁ এই হৰণটো আমি পূৰণ কৰিলে কি হ'ব অলটা হৈ যাব চি টু ডি হ'ব আৰু এ আৰু ডি পূৰণ হ'ব বি আৰু চি পূৰণ হ'ব গতিকে এইটোৰ লগত এইটো মিলি গৈছে গতিকে এইটো সত্য হ'ব তাৰপিছত 7 নম্বৰটো লব তলত হৰ আৰু এটা স্বাভাৱিক সংখ্যাৰে হৰণ কৰিলে কি হয় এইটো হয়নে নহয় আমি চাম এইটো চোৱা লব হৰ স্বাভাৱিক সংখ্যাৰে হৰণ কৰিছোঁ এইটো হৰণটো আমি পূৰণ কৰি অলটাই দিছোঁ স্বাভাৱিক সংখ্যাৰ তলত এটা আমাৰ এক আছে গতিকে ওপৰত এক আৰু তলত স্বাভাৱিক সংখ্যা আহি গ'ল এতিয়া এক আৰু লবটো পূৰণ কৰিলে কি হ'ব লব হ'ব আৰু হৰ আৰু স্বাভাৱিক সংখ্যা পূৰণ কৰিলে হৰ পূৰণ স্বাভাৱিক সংখ্যা গতিকে মিলি গৈছে হৰ পূৰণ স্বাভাৱিক সংখ্যা ওপৰত লব হৈছে 8 নম্বৰটো এক হৰণ পাঁচ ভাগৰ এক সমান সমান পাঁচ এক হৰণ পাঁচ ভাগৰ এক হৰণটো আমি পূৰণ কৰিলে কি হ'ব এক ভাগৰ পাঁচ অৰ্থাৎ অকল পাঁচ হ'ব একটো লিখিব নালাগিব পাঁচ এক গুণ পাঁচ গতিকে মিলি গৈছে এইটো আমাৰ সত্য এতিয়া দুই নম্বৰ তলৰ সংখ্যাকেইটাৰ প্ৰতিক্ৰম লিখা প্ৰতিক্ৰম ছয়ৰ প্ৰতিক্ৰম কি হ'ব ছয় ভাগৰ এক আঠ ভাগৰ পাঁচৰ প্ৰতিক্ৰম হ'ব পাঁচ ভাগৰ আঠ অলটা হৰটো লব হ'ব লবটো হৰ হ'ব দুইৰ প্ৰতিক্ৰম দুই ভাগৰ এক এইটোৰ প্ৰতিক্ৰম কিমান হ'ব এইটো আমি আগত অপ্ৰকৃত কৰি ল'ম সাত ভাগৰ সাত দুই গুণ 14 তিনি 17 এইটো হয় ইয়াৰ প্ৰতিক্ৰম প্ৰতিক্ৰম লিখি কি লিখিব লাগিব 17 ভাগৰ সাত ঠিক সেইদৰে এইটো তলত কিমান হ'ব পাঁচ ওপৰত হ'ব পাঁচ এক গুণ পাঁচ একে ছয় গতিকে ইয়াৰ প্ৰতিক্ৰম কিমান হ'ব ছয় ভাগৰ পাঁচ এইটো হৈছে এতিয়া আহিল আমাৰ ই নম্বৰ হৰণফল উলিওৱা আমি এক নম্বৰটো কৰিছোঁ প্ৰথমতে এক নম্বৰটো দিয়া আছে এনেকৈ দিয়া আছিল তিনি ভাগৰ এক হৰণ সাত ভাগৰ পাঁচ আমি হৰণটো পূৰণ কৰি ল'ম হৰণটো পূৰণ কৰি লৈছোঁ তিনি ভাগৰ এক আৰু এইটো কি হ'ব এইটো লবটো হৰ হৈছে হৰটো লব হৈছে এতিয়া যিহেতু লঘিষ্ঠ আকাৰ নহয় আমাৰ কটাকটি নাযায় গতিকে তলৰ কেইটা পূৰণ কৰিলে হ'ল ওপৰৰ কেইটা পূৰণ কৰিলে হ'ল সাত গুণ সাত তিনি পাঁচ গুণ 15 হৈছে ঠিক সেইদৰে আমি চাৰি নম্বৰটো কৰিছোঁ চাৰি নম্বৰটো একেই এইটো আমি প্ৰথমতে অপ্ৰকৃত কৰি লৈছোঁ দুই আঠ দুগুণ 16 একে 17 দুই চাৰি দুগুণ 8 একে 9 এইটো হৰণ আছিল এতিয়া এই হৰণটো পূৰণ কৰি পেলাই দুই ভাগৰ নটো ন ভাগৰ দুই হৈ গৈছে এতিয়া দুই দুই কটাকটি গ'ল তলত থাকিল ন ওপৰত থাকিল 17 নৰে 17 হৰণ কৰিলে এক সমস্ত ন ভাগৰ 8 হৈ যায় হৈছে তাৰপিছত আহিল আমাৰ ছয় নম্বৰটো ছয় নম্বৰটো মই তোমালোকক বুজাই দিছোঁ এনেকৈ দিয়া আছে তিনি ভাগৰ দুই হৰণ পাঁচ আৰু হৰণ 15 ভাগৰ 11 এতিয়া আমি ব্ৰেকেট খুলিম লগতে হৰণটো আমি কি কৰিম পূৰণ কৰিম এইটো ঠিকেই আছে তিনি ভাগৰ দুই তিনি ভাগৰ দুই পাঁচ এইটো হৰণটো পূৰণ কৰিলে ইয়াৰ প্ৰতিক্ৰম কি হ'ব পাঁচ ভাগৰ এক এই হৰণটো পূৰণ কৰিলে এইটোৰ প্ৰতিক্ৰম হ'ব 11 ভাগৰ 15 এতিয়া লঘিষ্ঠকৰ কৰিছোঁ পাঁচৰে কাটিছোঁ পাঁচ এক গুণ পাঁচ পাঁচ তিনি গুণ 15 তিনি আৰু তিনি কাটিছোঁ এক এক তলত থাকিল 11 ওপৰত থাকিল 2 হৈছে সেনেকৈ তোমালোকে হৰণ অংককেইটা কৰিব লাগিব আমি এক নম্বৰত থকা সমাধান কৰা এই অংককেইটা আমি পৰৱৰ্তী ভিডিঅ'ত আলোচনা কৰিম গতিকে সেই ভিডিঅ'টোৰ ন'টিফিকেশ্যন পাবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিবা আজিলৈ ৰাখিছোঁ ধন্যবাদ